কেইদিনমানৰ আগত এই ঘৰখনৰ চাৰিওফালে অকল ফটা কাপোৰ লাগি আছিল, কিন্তু এতিয়া চাৰিওফালে নতুন নতুন বেৰ লগাই দিয়া হ'ল। মই কেইদিনমানৰ আগত ব্লগ এটা কৰিছিলোঁ আৰু আপোনালোকক দেখুৱাইছিলোঁ যে তেওঁলোকে মানে এই দম্পতীহালে কেনেকৈ নিজৰ জীৱন পাৰ কৰি আছে বুলি। মই কথা দিছিলোঁ যে তেওঁলোকৰ ঘৰ বনাই দিয়া হ'ব বুলি, আৰু সেই কথা মতে বৰ্তমান তেওঁলোকৰ ঘৰ বনাই থকা হৈছে। এতিয়া আপোনালোকক ভালদৰে বুজাই দিছোঁ যে কি কৰা হ'ল, কেনেধৰণত বনোৱা হৈছে, কি কৰা হ'ব এমূৰৰ পৰা। কিন্তু আৰম্ভণিত চাই লওক বস্তু এটা, জাবৰ জোঁথৰ নিচিনা লাগিছে হয় নাই? কিন্তু জাবৰ জোঁথৰ নহয়, জানে নাই? এইবোৰ যে কাপোৰ দেখা পাইছে, এইবোৰ চব তেওঁলোকৰ পুৰণা ঘৰটোৰ পৰাই উলিয়াই পেলাই ইয়াত পেলাই দিয়া হ'ল আচলতে। এনে পাছত জ্বলাই দিয়া হ'ব বাৰু, কিন্তু এইবিলাক চব কিমান কি বস্তু ওলালে। এইফালে যদি চাই, এয়া হ'ব মেইন দৰ্জাখন, মূল দৰ্জা। কাম বাকী আছে, কৰি আছে, বেৰ বান্ধি আছে বাৰু এতিয়া। এইফালে যদি আহে, ইয়াত এটা ৰুম দেখা হ'ব। এইটো এটা ৰুম হয় তেওঁলোকৰ কাৰণে। তো এইফালে এটা ৰুম, ধুনীয়াকৈ অলপ আহল বহল এটা ৰুম, আৰু তাৰপাছত এইফালে আৰু এটা ৰুম। এইফালে আহক, এখন মাজত দৰ্জা দিয়া হৈছে। ইয়াত তাৰপাছত আৰু এটা ৰুম। এই ৰুমটো তেওঁলোকে পাকঘৰো কৰিব পাৰে বা তেওঁলোকৰ আন এটা ৰুম কৰিব পাৰে, নিজৰ কথা আৰু তেওঁলোকে যি বনায় তেওঁলোকৰ কথা। এইফালে এটা ৰুম, এইফালে এটা ৰুম, তাৰপিছত পাছফালে কাৰণে ইয়াত আৰু এখন দৰ্জা টোটেল হ'ল তিনিখনকৈ দৰ্জা দিয়া হৈছে। তাৰপিছত আমাৰ ধৰি লওক পাকঘৰটো অলপ হিচাপ বেলেগ ধৰণত কৰা হৈছে, সেইটো মই ক'ম বাৰু। মানে পাকঘৰটো ভিতৰত নকৰি পেলাই বাহিৰত কৰি দিব পৰা যাব নেকি, সেইটো কথা আমি ভাবি আছোঁ। কিন্তু মাটি বেছি ডোখৰ নাই, মাটি তেওঁলোকৰ ঘৰটো যিমানটো চাইজ মাটি সিমানেই, মানে এইডোখৰলৈকে চাওক, এইডোখৰলৈকেহে তেওঁলোকৰ মাটি। এনেকৈ আমি বহলাই দিব নোৱাৰোঁ, ইয়ালৈকে থাকিব। যিমানটো কৰিম সিমানডোখৰ মাজতে কিবা এটা কৰিব লাগিব, নহ'লে আগফালে কৰিব লাগিব। যোনখিনি পুৰণা টিং থাকিব, সেই পুৰণা টিংবোৰ আমি এই বাৰাণ্ডাত ব্যৱহাৰ কৰিম। তো এই বাৰাণ্ডাৰ কাৰণে ইয়াক এক্সট্ৰাকৈ অলপ আহল বহল কৰি দিয়া হৈছে আচলতে। বাৰাণ্ডাখন থাকিলে ভালো লাগে, কিছুমান ঘৰত দিব পাৰোঁ, কিছুমান ঘৰত দিব নোৱাৰোঁ, তেনেকুৱা হৈ যায়। ইয়াত কিন্তু বাৰাণ্ডা দিয়া হৈছে। এতিয়া জোখকেইটা কৈ দিছোঁ কেনেধৰণত কৰা হৈছে। এতিয়া মই প্ৰথমতে ক'ম আওলা জোখটো। মানে আওলা মানে হৈছে যে টিংপাতখিনি জৰলৈকে থাকিব, সেইটো আওলা বুলি কোৱা যায়। আৰু ইয়াৰ পৰা মানে এই আওলাখনৰ পৰা তাৰলৈকে হৈছে 20 ফুট, আৰু ৰুমৰ যদি দীঘলটো ক'বলৈ যাওঁ সেয়া হৈছে 18 ফুট। তো এয়া হৈছে 18 ফুট, আওলালৈকে হৈছে 20 ফুট। তাৰপিছত বহলটো কৰা হৈছে আপোনাৰ 13 ফুট আওলালৈকে, আৰু ৰুমকেইটাৰ বহল হৈছে 10.5 ফুট। ধৰক এনেকুৱাকৈ ধৰক তেওঁলোকৰ ঘৰখন আহল বহল কৰি দিয়া হৈছে। কিন্তু আগৰ যদি আপোনালোকে ঘৰ চাই ভালকৈ, তেতিয়াহ'লে অকল এইডোখৰলৈকে আছিল, অকল কাপোৰেদি বেৰি ৰাখিছিল নিজৰ ঘৰ। যিহেতু ঘৰটো বনাই থকা হৈছে, ভাবিছোঁ টিংখিনি লৈ থৈ দিওঁ, যেতিয়া টিং লগাব তেওঁলোকৰ নিজৰ কথা আৰু। এইফালে 2খন ৰেজিন 9 ফুটীয়া আৰু 10 ফুটীয়া, আৰু এইফালে 8 ফুটীয়াৰ আপোনাৰ টিং 2 বাণ্ডেল। ওপৰ চালিখিনি কাম এইখিনিতে চাগে হৈ যাব, আৰু পুৰণা টিংখিনি আমি কামতে খটাম, মানে সেইকাৰণে 2 বাণ্ডেল লৈ লৈছোঁ ইয়াত। বাকী দেখা যায় কি প্ৰয়োজন হ'ব। আৰু এলুমিনিয়ামৰ তাঁৰ, এই এলুমিনিয়ামৰ তাঁৰখিনি মানে অলপ দাম আছে কিন্তু দেই। সকলোৱে পাৰিব জানো? কাটিব বুলিও ভয় লাগে। ঘৰটো কাষতে বনাই থকা হৈছে, কিন্তু টিনপাতখিনি মানে আমি তাত ৰখা নাই। টিনপাতখিনি আমি তেওঁলোকৰ কাষৰ ঘৰটোতহে ৰাখিছোঁ, কাৰণ তাত ৰাখিলে অলপ ধৰি লওক ৰিস্কৰ কথা আছে, কিন্তু আমি সেই ৰিস্কটো লোৱা নাই। সেইকাৰণে অলপ নিজৰ ছেফ ছাইডটো চাই পেলাই আমি টিনপাতখিনি তাত ৰাখি দিছোঁ। এইফালে মানে বিশ্বদা আৰু সঞ্জিতাই নিজৰ ভাগৰখিনি নিলে, মোৰখিনিহে থাকি গৈছিলে, সেইকাৰণে ময়ো লৈ যাওঁ নিজৰ ভাগৰখিনি। এয়া হৈ গ'ল 2 বাণ্ডেল টিনপাতৰ কাম। হয়, পুৰণা টিংপাতখিনি লগোৱা হ'ব ইয়াত। পুৰণা টিংপাত ঠিকে। পুৰণা টিংপাত ভাল ওলালে নাই? ভাল ওলালে ন? ভাল ওলাইছে। বাৰাণ্ডাত হৈ যাব। চালি থাকিব আৰু। এতিয়া সঞ্জিত দাই অথনি পাকঘৰটোৰ কথা কৈছিলে, যে পাকঘৰটো অলপ মানে বেলেগ ধৰণত বাহিৰত কৰি দিম বুলি ভাবিছে নেকি? মানে কি অকল ভিতৰৰ ফালে দৰ্জা দিছোঁ যে, এক্সট্ৰা দৰ্জা দি মেইন চাইডটোত বেছি জেগা নাই, যিমানকণ পাৰোঁ মানে সেই য'লৈকে যাব মানে তালৈকে দি ধুনীয়াকৈ বনাই দিয়া হ'ব এক্সট্ৰাকৈ পাকঘৰটো। হয়, তেতিয়া মানে ধোঁৱাখিনি ক'লা নপৰে, নতুন টিংখিনি ভাল হৈ থাকিব। এখন দৰ্জা দি ওলাব, ইয়াতে বাচন বৰ্তন কি আছে ইয়াত ভাত পানী বনোৱা মেলা কৰিব, তাৰপিছত ইয়াতে কাঁহী বাতি দিব, তেতিয়া ভাল হ'ব। কাৰণ আগফালে যদি লেতেৰা কৰি দিলে বেয়া হ'ব ন। টিংটো ইয়ালৈকে আহিব, তাৰ ওপৰত যিডোখৰ যিমান যায় যিলৈকে পাৰি মানে টকপাতটো দি হ'লেও এবাৰ পুৰণা টিংখিনি লগাই হ'লেও দি দিয়া যাব। কেইদিন লাগিব যেন লাগিছে আৰু এতিয়া মিস্ত্ৰীৰ ওপৰত ডিপেণ্ড কৰিব, 2-3 দিনত ওলাই যাব। এতিয়া মানে যিহেতু মোৰ ঘৰটো ইয়াৰ পৰা দূৰ, ধৰি লওক 2 ঘণ্টাতকৈ বেছি লাগে, 2.5 ঘণ্টা ওচৰা লাগে, আৰু সেইকাৰণে ধৰি লওক সদায় অহা যোৱা কৰিব নোৱাৰোঁ। এয়া গোটেই কামখিনি এতিয়া সঞ্জিত দাই চাই আছে আচলতে। এয়াই সঞ্জিত বৰগোহাঁই।
এতিয়া যদি আপোনালোকে চাইছে জেগাডোখৰ এই মাটিডোখৰ অলপ মুকলি লাগিছে নে কেলে কওক ইয়াত আগতে ধৰক বহুত কিবা কিবি জাবৰ জোঁথৰ ইফালে সিফালে হৈ আছিলে আৰু সেই গোটেইখিনি বস্তু চফা কৰি দিয়া হ'ল আপোনালোকে যদি চাই সেইকাৰণে এইডোখৰ অলপ মাটিডোখৰ ডাঙৰ লাগিছে আৰু বেছি ডোখৰ মাটি নহয়ও বাৰু তথাপিতো এতিয়া অলপ মুকলি লাগিছে জেগাডোখৰ আহিও ভাল লাগিছে সেইদিনা আমাৰ বাঁহ ল'বলৈ কষ্ট নহ'ল বেছি কাৰণ কেলে জানে নাই একদম কাষতে বাঁহ আছিলে মানে এয়া বাঁহনি এখন আছে তো ইয়াৰ পৰাই ধৰি লওক বাঁহ লোৱা হ'ল ভুলুকা বা বেলেগৰ পৰা অনা হৈছে বাৰু এই গ্ৰাউণ্ড লেভেলৰ পৰা ভালকৈ দেখাই দিছোঁ আচলতে বহুত দ আছিল মাটিখিনি বহুত দ আছিল সেইকাৰণে একদম তাৰ পৰা সেই গাঁতটো পৰা আনিলে ন ককাই অঁ সেই গাঁতটো একদম খাই ৰাখিছে কিনাৰৰ পৰা আনিলে পাছফালৰ পৰা আনিলে আৰু বৰ্তমান ভিতৰত ধৰি লওক 2 চৌকা মাটি সোমোৱা হ'ল মানে 200 মাটি বুলি ক'ব পাৰি ইন শ্বৰ্ট যদি যায় কিন্তু আৰু ভৰাব লাগিব কাৰণ বহুতখিনি গেপিং এতিয়াও আছে দেখিছে নাই সেইকাৰণে এতিয়া আৰু অলপ ভৰাবলৈ মাটি আছে আৰু 100-200 ফালে হৈ যাব ন কয় তো এয়া মাটি কামো অলপ পেণ্ডিং আছে সেইখিনি হৈ যাব বাৰু দেখুৱাই দিছোঁ যে কিমানখিনি ওখ কৰা হৈছে কিমান মাটি সোমোৱা হৈছে চ' বহুতখিনি চেঞ্জেছ কৰা হ'ল এইবোৰ বান্ধিবলৈ বাকী আছে এইবোৰ ভালকৈ বনাই দিয়ক আৰু নাই ভালকৈ বনাইছোঁ সেইটো কাৰণে টাইট ফিটকৈ বনাইছোঁ যাতে মানুহজনৰ একোৱেই নাছিলে যে এতিয়া আপোনালোকে দিয়াৰ কাৰণে নথৈ সুখী আছে গোটেই গাঁৱৰ ৰাইজেও ভাল পাইছে আৰু মোক প্ৰত্যেকে আহি কৈছে অকণমান টাইট ফিট ভালকৈ বনাই দিয়া বুলি তো এয়া হৈছে লক্ষেশ্বৰ কুমাৰ আপোনাৰ বয়স কিমান ককাই 54 কিমান বছৰলৈ কৰিব আৰু ওপৰৱালা কথা ঠিকে ময়ো বেছি ওপৰলৈ উঠিব পৰা নাই ওপৰৰ পৰা দেখাওঁ নেকি এবাৰ ইয়া লৰচৰ নহয় এইয়া আজিলৈকে 50খনতকৈও অধিক ঘৰ বনাইছে তো ধৰি লওক সেই অভিজ্ঞতাটো আছে ঘৰ বনোৱা অভিজ্ঞতাটো আছে সেই হিচাপত অলপ ময়ো ঘৰ বনাই আছোঁ যে সুধি লৈছোঁ মানে আইডিয়াটো পালে ভাল বহুতখিনি কথা আৰু বিভিন্ন ধৰণৰ মিস্ত্ৰী লগ পোৱা হয় আৰু তেওঁলোকৰ লগত সেইকাৰণে অলপ কথা পাতি ভাল লাগে আৰু তো ভাবি চাওক আইতাই ৰাতি ইয়াত হয় এইটো নিজৰ ঘৰ নহয় তেওঁলোকৰ বেলেগৰ ঘৰ হয় আচলতে ঘৰটো ইয়াতহে বনি আছে তেওঁলোকৰ এতিয়া এই ঘৰটো সম্পূৰ্ণ হৈ যোৱাৰ পাছতে তাত থাকিবলগীয়া নহ'ব আৰু নিজৰ ঘৰতে ধুনীয়াকৈ থাকিবলৈ পাৰিব খাবলৈ পাৰিব যি মন যায় কৰিব পাৰিব কিন্তু বৰ্তমান বনাই আছে ক'ত চাই লওক বাহিৰত এনেকৈ আচৰিত বাকী এতিয়া ঘৰখনৰ কথা জানি কেনেকুৱা লাগিলে জনাব যে আমি ইয়াত যি চেঞ্জেছ কৰা হ'ল আৰু কেনেধৰণৰ কৰা হ'ল যিহেতু ক'লোৱে আপোনালোকক আৰু ঘৰখনৰ কাম কেনেকুৱা লাগিছে সেইটো কওক আপোনালোকে যে কেনেকুৱা ধৰণত এই কামখিনি কৰা হৈছে মানে কোৱালিটিটোৰ কথা কৈছোঁ যে কোৱালিটি ঠিক আছে নে নাই আৰু এটা ব্লগ আহিব একদম ডিটেইল ৱেট কৰিম যেতিয়া ঘৰখন সম্পূৰ্ণ হ'ব বাকী এয়াই আছিল আজি মোৰ ব্লগ সেইকাৰণে কমেণ্ট জনাব নাপাহৰিব কেনেকুৱা লাগিলে আজি মোৰ এই ব্লগটো চাই পিনে সমাপ্ত কৰি দিছোঁ সদায় দৰে সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ সঞ্জিত দাৰ লগত চাইনিং অফ